পুনৰ নতুন ভিডিঅ' তালৈ মই ৰজি। মই এতিয়া আপোনালোকক এই ফুলটো আপোনালোকক বনাই দেখুৱাম। এতিয়া এই দুটা আঙুলিত মই 40 বাৰ ইয়াতে বগা ঊলটো মেৰিয়াই লৈছোঁ আৰু এতিয়া এনেকৈ ইয়াতে মই ইয়াতে এই ঊলটো ইয়াতে গাঁঠি দি ল'ম। এনেকৈ এনেকৈ গাঁঠি দি এনেকৈ গাঁঠি দি লৈ ইয়াতে এইটো এইটো এনেকৈ তলৰ ফালে যিটো গাঁঠি দিলোঁ তাত এনেকৈ এনেকৈ ধৰি লৈ ইয়াতে এনেকৈ ইয়াতে এনেকৈ গাঁঠি দি দিম। ইয়াতে এনেকৈ মেৰিয়াই লৈ ইয়াতে এনেকৈ গাঁঠি দি দিম। ইয়াতে এনেকৈ গাঁঠি দি দিম। আপোনালোকে মই বনোৱা ডিজাইনবোৰ চাই ভাল পালে চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু নিজৰ আত্মীয় বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব। এতিয়া এনেকৈ বান্ধি ইয়াতে গাঁঠি দি ল'লোঁ। গাঁঠি দি লৈ ইয়াতে মই এনেকৈ এইটো ইয়াতে কাটি দি দিলোঁ আৰু ইয়াতে এই মাজত এই ইয়াতে এনেকৈ ঊলটো এনেকৈ কাটি দি দিম। এনেকৈ কাটি দি এইটো এনেকৈ কাটি দি দিলোঁ আৰু ইয়াতে এইটো ঊলটো এনেকৈ এনেকৈ এইটো কাটি দি দিলোঁ। এনেকৈ কাটি দি ইয়াতে এইটো এনেকৈ দি এনেকৈ দি দিলোঁ। দি ইয়াতে এইটো মই এইটো ৰাউণ্ডটো এইটো সমান কৰি দি দিম। এইটো এনেকৈ এনেকৈ এইটো কাটি সমান কৰি মই এই ফুলৰ ডিজাইনটো সম্পূৰ্ণ কৰি দেখুৱাম আপোনালোকক। মই এইটো কেনেকৈ বনালোঁ ভিডিঅ'টো সম্পূৰ্ণ কৰি চাব। এতিয়া এইটো মই সম্পূৰ্ণ কৰি লৈ এতিয়া ইয়াৰ মাজত মই এইটো এটা এটা আঙুলিত মই ইয়াতে 12 বাৰ মেৰিয়াইছোঁ। 12 বাৰ মেৰিয়াই লৈ ইয়াতে মাজত এইটো গাঁঠি দি লৈ এতিয়া ইয়াতে ইয়াৰে মাজত এইটো মই দি দিম। এনেকৈ ইয়াৰে মাজৰে ইয়াৰে মাজৰে এনেকৈ কুৰ্চাৰে মই ইয়াৰে মাজত এনেকৈ এইটো এতিয়া ইয়াতে এনেকৈ মাজত এইটো মই ঊলটো ইয়াতে মাজৰে দি দিম। এই ঊলটো এনেকৈ মাজৰে এইটো ইয়াতে এনেকৈ দি দিলোঁ আৰু দি এইটো মই ইয়াতে এই একেই জোখত এইটো এই পিংক কালাৰৰ এইটো ঊল মই এতিয়া ইয়াতে এনেকৈ কাটি দি দিম। এইটো ইয়াতে এনেকৈ কাটি দি দিলোঁ। এনেকৈ কাটি দি এনেকৈ এই এতিয়া ইয়াতে এনেকৈ কাটি দি দিলোঁ আৰু এইটো মই এনেকৈ দি দিলোঁ। এইটো এনেকৈ দি এইটো ৰাউণ্ডটো এই ৰাউণ্ডটো মই এনেকৈয়ে কৰিছোঁ। এনেকৈ এইটো মই এতিয়া এনেকৈয়ে বনাইছোঁ। এনেকৈ এইটো চাওকচোন ইমান মৰম লগা হয় আৰু এইটো তলৰ তলত মই এইটো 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 বাঁহৰ এইটো চাঁচি লৈ ইয়াতে মাজৰে ইয়াৰে মাজৰে এইটো এনেকৈ দি দিলোঁ। এনেকৈ দি এইটো ঊল ইয়াতে ধৰি লৈ এইটো মই সেউজীয়া ঊলটো
এইটো সেউজীয়া ঊলটো এনেকৈ এনেকৈ ধৰি লৈ ইয়াতে এনেকৈ মেৰিয়াই দি দিম। এতিয়া ইয়াতে এইটো ইয়াতে ইয়াতে বেছিকৈ মেৰিয়াই ইয়াতে বেছিকৈ মেৰিয়াই দি দিছোঁ আৰু তলৰ ফালে এনেকৈ এনেকৈয়ে মই এই ফুলৰ থোপাটো এনেকৈয়ে সম্পূৰ্ণ কৰিছোঁ। এইটো আপোনালোকেও বনাই চাব, বৰ মৰম লগা হয়। মৰম লগা হোৱাৰ কাৰণে মই আপোনালোককো দেখুৱালোঁ। এইটো চাওকচোন ইমান মৰম লগা হৈ যায়। এইটো এইটো এনেকৈয়ে বনাইছোঁ মই। এইটো এইটো বৰ মৰম লগা হয়। এতিয়া মই এই ফুলৰ থোপাটো এনেকৈয়ে বনাইছোঁ। এইটো এইটো এনেকৈয়ে এনেকৈয়ে বনাইছোঁ। আপোনালোকেও বনাই চাব। পুনৰ এটি নতুন ভিডিঅ' লৈ অহাৰ আশাৰে আজিলৈ ৰাখিছোঁ।